আজি আন্তঃৰাষ্ট্ৰীয় বাঘ দিবস আৰু এই বাঘ দিবস আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্গত লাওকুৱা বুঢ়াচাপৰি অভয়াৰণ্যৰ দাঁতি কাষৰীয়া ৰাইজৰ মাজত ইতিবাচক সজাগতা সৃষ্টিৰ উদ্দেশ্যে আমি এক কাৰ্যসূচী হাতত লৈছোঁ। যিহেতু আমাৰ কোভিড চলি আছে আমি সকলোৱে জানো, যে গতিকে কোভিডৰ আমি প্ৰট'কল মেইনটেইন কৰি খুব কম মানুহৰ দ্বাৰাই আমি এটা সজাগতামূলক অভিযান আজি আৰম্ভ কৰিছোঁ। এই অভিযানটো বিশেষকৈ আমাৰ নগাঁও বন্যপ্ৰাণী সংমণ্ডল আৰু লাওকুৱা বুঢ়াচাপৰি অভয়াৰণ্য কৰ্তৃপক্ষ, তাৰপিছতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষও আমাৰ লগত সহযোগ কৰিছে, তাৰপিছত ৱাইল্ড এইড আছাম আৰু আমাৰ আৰণ্যক কেওটা সংগঠনৰ যৌথ প্ৰচেষ্টাত এই অভিযানটো আমি হাতত লৈছোঁ। এলানি কাৰ্যসূচী আমি ইয়াৰ পিছতেই কেইবাটাও চেণ্টাৰত আমি গৈ ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰিম আৰু এখন লিফলেট প্ৰস্তুত কৰিছোঁ। এই লিফলেটখনত বাঘ সম্পৰ্কে, বন্যপ্ৰাণী সম্পৰ্কে আৰু লাওখোৱা বুঢ়াচাপৰিৰ সজাগতা সম্পৰ্কে কিছু আমি মেছেজ ইয়াতে দিছোঁ আৰু আমি এই সজাগতাৰ জৰিয়তে এইটোৱে আশা কৰিম যে আমাৰ যিহেতু বাঘ আমাৰ ৰাষ্ট্ৰীয় প্ৰাণী, এই ৰাষ্ট্ৰীয় প্ৰাণীটো যাতে আমাৰ মাজত সদায় দিনৰ কাৰণে থাকে আৰু এখন সুস্থ জংগলৰ কাৰণে বাঘ অতিকৈ প্ৰয়োজন। বাঘে আমাৰ যিটো প্ৰাকৃতিক ভাৰসাম্য, সেই প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰাত বাঘে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। গতিকে আমি এইটোৱে আহ্বান জনাইছোঁ ৰাইজক যে আমি বাঘ সংৰক্ষণ কৰিবলৈ হ'লে বাঘৰ বাসস্থান আৰু বাঘে খোৱা যি খাদ্যপ্ৰাণী আছে, এই খাদ্যপ্ৰাণী আমি সংৰক্ষণ কৰিব লাগিব। গতিকে বিভিন্ন সময়ত আমাৰ অঞ্চললৈ বাঘে খোৱা খাদ্যপ্ৰাণী ওলাই আহিব পাৰে। এই ওলাই অহা বন্যপ্ৰাণীখিনিক যাতে আমাৰ দাঁতিকাষৰীয়া ৰাইজে নিৰাপত্তা প্ৰদান কৰে, এইটোৱে আমি আহ্বান কৰিছোঁ। আজি আপোনালোকে কিবা পত্ৰ বিতৰণ কৰিছে নেকি সজাগতামূলক? সজাগতামূলক এখন আমি লিফলেট বিতৰণ কৰিছোঁ। ইয়াতে আমাৰ বাঘ সম্পৰ্কে থুলমূলকৈ, বাঘটো কেনেকুৱা, বাঘৰ বৰ্ণনা দিয়া আছে ইয়াতে, যিখিনি বস্তু আমাৰ সৰু সৰু উঠি অহা ল'ৰা ছোৱালীৰ কাৰণে সেইখিনি আমাৰ কামত আহিব, কিছু তথ্য আমি সম্বলিত এখন প্ৰচাৰ পত্ৰিকা বিতৰণ কৰিছোঁ আৰু তাতে লাওখোৱা বছৰ সম্পৰ্কেও কিছু কথা আছে।